সৌন্দৰ্যৰ জ্বলাইছে চুৰক নানা ৰঙী লাইটত চুৰৰ ৰঙা চকু স্মাৰ্ট আৰক্ষীৰ মূৰৰ কামোৰণি স্মাৰ্ট চুৰ পুনৰ চুৰৰ হাত লাগিল মালিগাঁৱৰ নীলাচল উৰণ সেতুত এইবাৰ বাটৰুৱাৰ ৰূপত সেতুত প্ৰৱেশ ঘটিল এটা স্মাৰ্ট চুৰৰ সেতুৰ কাষত বাইক ৰখোৱাৰ চলেৰে বাইকত বহিয়েই দুষ্কাৰ্যৰ বাবে আগবাঢ়িল চুৰটো চুৰৰ দুষ্কাৰ্যৰ মাজতেই অহা যোৱা চলি থাকিল বাটৰুৱাৰ এটা সময়ত সৌন্দৰ্য বৰ্ধনৰ বাবে সংস্থাপন কৰা লাইট চুৰি কৰি ঘটনাস্থলীৰ পৰা অন্তৰ্ধান হ'ল চুৰটো কিন্তু বাটৰুৱাৰ চকুত ধূলি দিব খুজিও বিফল হ'ল চুৰ আন এজন লোকৰ মোবাইল কেমেৰাত আবদ্ধ হৈ থাকিল চুৰৰ দুষ্কাৰ্য ভিৰৰ মাজত হেৰাই যোৱা চুৰটোৰ সন্ধানত মহানগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান দহ ছেপ্টেম্বৰতো পুৱতি নিশা সেতুৰ লাইট চুৰি কৰিবলৈ আহি হাতে লোটে জালুকবাৰী আৰক্ষীৰ জালত পৰিছিল গেং অফ থ্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে সেতুখনৰ সৌন্দৰ্যবৰ্ধনৰ বাবে অস্থায়ীভাৱে সংস্থাপন কৰা হৈছিল প্ৰায় 1300 লাইট কিন্তু সেতুখন মুকলিৰ এমাহ নহওঁতেই চুৰি হ'ল 600ৰো অধিক লাইট মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমান নিউজ 18 অসম নৰ্থ ইষ্ট সৌন্দৰ্যই জ্বলাইছে চুৰক নানা ৰঙী লাইটত চুৰৰ ৰঙা চকু স্মাৰ্ট আৰক্ষীৰ মূৰৰ কামোৰণি স্মাৰ্ট চুৰ পুনৰ চুৰৰ হাত লাগিল মালিগাঁৱৰ নীলাচল উৰণ সেতুত এইবাৰ বাটৰুৱাৰ ৰূপত সেতুত প্ৰৱেশ ঘটিল এটা স্মাৰ্ট চুৰৰ সেতুৰ কাষত বাইক ৰখোৱাৰ চলেৰে বাইকত বহিয়েই দুষ্কাৰ্যৰ বাবে আগবাঢ়িল চুৰটো চুৰৰ দুষ্কাৰ্যৰ মাজতেই অহা যোৱা চলি থাকিল বাটৰুৱাৰ এটা সময়ত সৌন্দৰ্য বৰ্ধনৰ বাবে সংস্থাপন কৰা লাইট চুৰি কৰি ঘটনাস্থলীৰ পৰা অন্তৰ্ধান হ'ল চুৰটো কিন্তু বাটৰুৱাৰ চকুত ধূলি দিব খুজিও বিফল হ'ল চুৰ আন এজন লোকৰ মোবাইল কেমেৰাত আবদ্ধ হৈ থাকিল চুৰৰ দুষ্কাৰ্য ভিৰৰ মাজত হেৰাই যোৱা চুৰটোৰ সন্ধানত মহানগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান দহ ছেপ্টেম্বৰতো পুৱতি নিশা সেতুৰ লাইট চুৰি কৰিবলৈ আহি হাতে লোটে জালুকবাৰী আৰক্ষীৰ জালত পৰিছিল গেং অফ থ্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে সেতুখনৰ সৌন্দৰ্যবৰ্ধনৰ বাবে অস্থায়ীভাৱে সংস্থাপন কৰা হৈছিল প্ৰায় 1300 লাইট কিন্তু সেতুখন মুকলিৰ এমাহ নহওঁতেই চুৰি হ'ল 600ৰো অধিক লাইট মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমান নিউজ 18 অসম নৰ্থ ইষ্ট